वेलकम बैक टू माय यूट्यूब चैनल। तो बस मैं কথা ক'বলৈ আছো এনেকুৱা এটা ট্ৰেন্ডিং টপিকৰ বিষয়ে টপিকৰ ফটোবিলাক আপোনাৰ চাইছে যে এনেকুৱা টাইপৰ ফটোবিলাক এতিয়া বৰ্তমান সোশ্যাল মিডিয়াত বহুত ভাইৰেল হৈ আছে। হোৱাটছআপ হওক বা যিকোনো সাইটত হওক এনেকুৱা টাইপৰ ফটো এতিয়া বৰ্তমানে মানুহে আপলোড কৰি আছে, ঠিক আছে। তো এনেকুৱা টাইপৰ ফটো এডিট কৰিব আৰু কোনটো এপ্লিকেশ্যন ইউজ কৰিব সকলো জনা আমি এই ভিডিঅ'টো আপোনাৰ ভিডিঅ'টো স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ঠিক আছে। তো ফ্ৰেণ্ডছ আপোনাক মই জাষ্ট সিম্পল টাইপ দেখাম যিটো টাইপৰ ফটো আপুনি জাষ্ট 2 মিনিটত এডিট কৰিব পাৰিব, ঠিক আছে। তো ফ্ৰেণ্ডছ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এডিট কৰাৰ কাৰণে আপোনাৰ এপ্লিকেশ্যন এটা জৰুৰত হ'ব, ঠিক আছে। যিটো এপ্লিকেশ্যন নাম হৈছে পিক্সেল লেব। তাৰপিছত পিক্সেল লেবৰ ডাউনলোড লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ আৰু যিবিলাক বস্তু লাগিব, ঠিক আছে, বেকগ্ৰাউণ্ড ইমেজ হওক সকলো বস্তুৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ, তাৰপৰা আপুনি ডাউনলোড কৰি ল'ব, ঠিক আছে। আৰু ডিজাইনাৰ ফ্ৰণ্ট যিকোনো যি বস্তু লাগে সকলো মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিছোঁ, তাৰপৰা আপুনি প্ৰথমে ডাউনলোড কৰি ল'ব। লোৱাৰ পাছত এইটো এপ্লিকেশ্যন ইনষ্টল কৰিব। ইনষ্টল কৰাৰ পাছত এইটো অ'পেন কৰিব। অ'পেন কৰাৰ পাছত চিম্পলি এইটো যিবিলাক পাৰ্মিশ্যন দিব লাগে, ঠিক আছে, পাৰ্মিশ্যনখিনি আপুনি দি দিব। দিয়াৰ পাছত আপুনি এইটো প্লাছ আইকন ক্লিক কৰিব এনেকুৱা, ঠিক আছে। প্লাছ আইকন ক্লিক কৰাৰ লগে লগে এটা সাইড আহিব। ইয়াৰ পাছত আপুনি কি কৰিব, ফ্ৰম গ্যালারি ক্লিক কৰিব। ফ্ৰম গ্যালারি ক্লিক কৰাৰ লগে লগে আপুনি এটা বেকগ্ৰাউণ্ড ইমেজ ক্লিক কৰিব, ঠিক আছে। আপুনি যিবিলাক ফটো ডাউনলোড কৰিছে ৰিচেণ্টলি মই দিয়া ডেছক্ৰিপশ্যনৰ পৰা, তাৰপৰা আপুনি এটা বেকগ্ৰাউণ্ড ইমেজ চিলেক্ট কৰিব, ঠিক আছে। তেনেকুৱা টাইপৰ বেকগ্ৰাউণ্ড ইমেজ এইটো হওক বা এইটো হওক, ঠিক আছে। এনেকৈ এই বস্তু বেকগ্ৰাউণ্ড ইমেজ ইয়াৰ পৰা মই এটা চিলেক্ট কৰি দেখাই দিছোঁ আপোনাক। এনেকৈ চিলেক্ট কৰিব। সিলেক্ট কৰাৰ পাছত জাষ্ট ক্ৰপ কৰিব। ক্ৰপ কৰাৰ পাছত আপোনাৰ যিটো চাই, ঠিক আছে, যিটো কভাৰটো আপুনি এনেকৈ জুম আউট কৰি এইটো গোটেই কভাৰটো এইটো পূৰা কৰিব, ঠিক আছে। পূৰা কৰি দিয়াৰ লগে লগে আপুনি এনেকৈ ৰাখিব। ৰখাৰ পাছত আপুনি কি কৰিব, প্লাছ আইকন ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি টেক্সটত ক্লিক কৰিব, ঠিক আছে। টেক্সটত ক্লিক কৰাৰ লগে লগে এইটো যিটো আছে, ঠিক আছে, এইটো তলত এই এড ক্লিক কৰিব। ক্লিক কৰাৰ লগে এডিট অপশ্যনত যাব। এডিট অপশ্যন যোৱাৰ লগে লগে ইয়াতে আপোনাৰ নাম টাইপ কৰিব, ঠিক আছে। আপুনি যিটো নাম আপুনি নামটো এটা টাইপ কৰিব। নামটো টাইপ কৰাৰ লগে লগে আপোনাক যিটো এটা ফ্ৰণ্ট যিটো দিছিলোঁ, ঠিক আছে, সেইটো ডেছক্ৰিপশ্যনত এটা লিংক দিছিলোঁ যে ষ্টাইলিছ ফ্ৰণ্ট, সেইটো ফ্ৰণ্ট আপুনি ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি লোৱাৰ পাছত আপুনি এইটো যিটো ইয়াৰ যিটো ফ্ৰণ্ট আছে, ঠিক আছে, এই ফ্ৰণ্টত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা টাইপ আহিব, চাইড আহিব। ইয়াৰ পৰা আপুনি মাই ফ্ৰণ্টত যাব, ঠিক আছে। মাই ফ্ৰণ্টত যোৱাৰ লগে আপুনি দেখা পাইছে এইটো মোৰ নামটোত ইমান ষ্টাইলিছ অহা নাই, ঠিক আছে, ইমান ডিজাইন অহা নাই। ইয়াৰ কাৰণে আপুনি কি কৰিব, এনেকুৱা টাইপ ক্লিক কৰিব, ঠিক আছে। আপোনাৰ যদি এনেকুৱা অহা নাই তেতিয়াহ'লে আপুনি কি কৰিব, ইয়াতে প্লাছ এইটো ক্লিক কৰিব, ফাইলত প্লাছত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ফাইল মেনেজাৰ অ'পেন হ'ব। হৈ যোৱাৰ লগে লগে আপুনি এইটো ডাউনলোড অপশ্যনত যাব, ঠিক আছে। ডাউনলোড অপশ্যনত যোৱাৰ লগে লগে এনেকুৱা টাইপৰ এটা PDF ফাইল পাব। এইটো আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এইটো চিলেক্ট হৈ যাব। চিলেক্ট হৈ গৈছে, এই ডিৰেক্টলি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে দেখা পাইছে আপুনি এইটো ডিজাইনটো চেঞ্জ হৈছে, ঠিক আছে। চেঞ্জ হোৱাৰ লগে লগে আপুনি কি কৰিব, এইটো অ'কে ক্লিক কৰিব। অ'কে ক্লিক কৰাৰ লগে এইটো আপুনি এডজাষ্ট কৰি ল'ব আপোনাৰ যিখিনি আপুনি সৰু ডাঙৰ কৰিব, ঠিক আছে। যিমানখিনি ৰাখিব বিচাৰে সেইখিনি মানে ৰাখি আপুনি এনেকৈ ৰাখি দিব, ঠিক আছে। আপোনাৰ নাম্বাৰৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এটা অপশ্যন আহিব ইয়াতে, ঠিক আছে, এইটো অপশ্যন, ঠিক আছে। এইটো অপশ্যন আপুনি যোৱাৰ লগে লগে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে ইয়াতে ইমেজত যাব, ঠিক আছে। মই যি ডেছক্ৰিপশ্যনত যিবিলাক লিংক আছে, ঠিক আছে, সকলো লিংকৰ পৰা আপুনি যিখিনি ফটো দিয়া আছে সেই ফটো গোটেইকেইটা ফাৰ্ষ্ট অফ অল আপুনি ডাউনলোড কৰি ল'ব, ঠিক আছে। ডাউনলোড কৰি ল'বলৈ গেলাৰীত ক্লিক কৰিব। ক্লিক কৰিলে গেলাৰীত ডাউনলোড অপশ্যনত যাব। যোৱাৰ লগে লগে ইয়াৰ পৰা আপুনি যিকোনো এটা ছাইট ক্লিক কৰিব, ঠিক আছে। এনেকুৱা এইটো যিটো আপোনাৰ ভাল লাগে, ঠিক আছে। ইয়াৰ পৰা যিকোনো ছাইট এটা ক্লিক কৰিলে হৈ যাব। জাষ্ট আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা আপোনাৰ নামৰ কালাৰটো চেঞ্জ হ'ব, ঠিক আছে। আপুনি যদি বিচাৰে যে কালাৰটো অলপ কম বেছি কৰিব লাগে, ইয়াৰ কাৰণে আপুনি এইটো পাৰ্চেণ্টেজটো জাষ্ট আপুনি কম বেছি কৰি দিব, এনেকুৱা, ঠিক আছে, হৈ যাব, ঠিক আছে। আৰু যি বিচাৰে যে এইটো কালাৰটো বেছি ভাল লগা নাই, এনেকুৱা ডিলিট কৰি দিব। ডিলিট কৰি লগে আকৌ গেলাৰীত চিলেক্ট কৰিব। ইয়াতে গেলাৰীলৈ আহিব, ডাউনলোড অপশ্যনত যাব। যোৱাৰ লগে লগে ইয়াৰ পৰা এইটো ক্লিক কৰিব, ঠিক আছে। কৰি দিলে এনেকুৱা আৰু আহিব। আৰু যদি বিচাৰে এনেকুৱা চেঞ্জ কৰি, ঠিক আছে, এনেকুৱা আপুনি চেঞ্জ কৰিব থাকিব পাৰিছে আপোনাৰ ইচ্ছামতে যিটো ভাল লাগে, যিটো এট্ৰাক্টিভ হয়, ঠিক আছে। যিটো চাইড আপুনি যিটো ভাল লাগে এনেকুৱা, ঠিক আছে। এনেবল কৰিব। এনেবল কৰাৰ লগে লগে এইটো এনেকুৱা, ঠিক আছে। ইয়াৰ পাছত আপুনি ৰাইট ক্লিক কৰিব। ৰাইট ক্লিক কৰাৰ লগে লগে আপুনি যদি বিচাৰে যে এইবিলাক ইয়াৰ ছাইডত অলপ বেলেগ কালাৰ দিব লাগে, ঠিক আছে, দিয়াৰ কাৰণে আপুনি কি কৰিব, এনেকৈ কৰি দিব পাৰিব, ঠিক আছে। এনেকৈ দিয়াৰ লগে লগে ইয়াৰ কালাৰটো চেঞ্জ হৈ যাব, ঠিক আছে। এনেকৈ দিব পাৰিব। দিছোঁ, দিয়াৰ পাছত, ঠিক আছে। ইয়াৰ পাছত আপুনি কি কৰিব, যিটো 3D মোড, ঠিক আছে, 3D মোডত বিচাৰে দিলে আপুনি
তাৰপিছত ইয়াৰ পাছত কি কৰিব আপুনি ইয়াতে প্লাছ আইকন ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াতে ফ্ৰম গেলাৰীত যাব যোৱাৰ লগে লগে গেলাৰীত যাব গেলাৰীৰ পিছত ডাউনলোড অপশ্যন ঠিক আছে ডাউনলোড অপশ্যন যোৱাৰ লগে লগে ইয়াৰ পৰা আপুনি যিবিলাক বস্তু তাতে এড কৰিব বিচাৰে ঠিক আছে ধৰক এই প্ৰফাইলটো আপুনি এড কৰিব বিচাৰে তাৰপিছত আপুনি ডাইৰেক্ট ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এইটো ইয়াতে এনেকৈ সিলেক্ট কৰিব ঠিক আছে তাৰপিছত এইখিনি হৈ যোৱাৰ পাছত আপুনি এইটো সেভ কৰিবৰ কাৰণে ইয়াতে শ্বেয়াৰ অপশ্যন ক্লিক কৰিব ক্লিক কৰাৰ লগে ইয়াতে সেভ টু গেলাৰী ঠিক আছে সেভ টু গেলাৰী ক্লিক কৰাৰ লগে এইটো ফটো আপোনাৰ ডাইৰেক্ট গেলাৰীলৈ সেভ হৈ যাব ঠিক আছে